এনেখন আহি যাব 快点 আপোনালোকে এই হিমন্ত বিশ্ব চৰকাৰখনে হিমন্ত বিশ্ব চৰকাৰখনে আচলতে খিলঞ্জীয়াসকলক তেওঁলোকে উচ্ছেদ কৰিছে অকল খিলঞ্জীয়া মানুহক বাচি বাচি তেওঁলোকে উচ্ছেদ কৰা দেখা গৈছে আৰু বিজেপিৰ চৰকাৰখন আচলতে মূৰত ধৰিছে তেওঁলোকে সাংবাদিককো দুৰ্বৱহাৰ কৰিবলৈ লৈছে আৰু দ্বিতীয়তে মন্ত্ৰীৰ পত্নীয়ে ৰাজসাহায্য লাভ কৰিছে এই দুখীয়া মানুহক তেওঁলোকে বঞ্চিত কৰিছে আৰু গোটেই কথাটো হ'ল যে জয়ন্ত মল্লৰ পত্নীয়ে ইতিমধ্যে অবৈধ মাটি তেওঁলোকে ক্ৰয় কৰিছে কিন্তু আনহাতে আকৌ সেইখন চৰকাৰে খিলঞ্জীয়া মানুহৰ মাটি উচ্ছেদ কৰে খিলঞ্জীয়া মানুহৰ পথাৰ নষ্ট কৰে কিন্তু মন্ত্ৰীৰ পত্নীয়ে পয়সত্তৰ বিঘা পঁচাশী বিঘা মাটিৰ তেওঁলোকে ক্ৰয় কৰিব পাৰে আৰু তেওঁলোকে গৰুৰ গৰুৰ যি গৰু খুঁতি প্ৰকল্পৰ যি কেলেংকাৰী এই কেলেংকাৰীৰ তদন্ত কিন্তু হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কৰিব পাৰে গতিকে আমি দাবী জনাইছোঁ যে খিলঞ্জীয়াক উচ্ছেদ বন্ধ হ'ব লাগে আৰু খিলঞ্জীয়াক উচ্ছেদ বন্ধ খেতিপথাৰবোৰ যে ধ্বংস কৰিছে ধ্বংস কৰাসকলক ক্ষতিপূৰণ দিব লাগে আৰু যিসকল মানুহক বৰ্তমান মই উচ্ছেদ কৰিলে তেওঁলোকক সংস্থাপন দিব লাগে আৰু ক্ষতিপূৰণ দিব লাগে আৰু জয়ন্ত মল্ল বৰুৱাৰ পত্নীৰ যি মাটিৰ কেলেংকাৰী মাটিৰ কেলেংকাৰীৰ তদন্ত হ'ব লাগে গৰু খুঁটি প্ৰকল্পৰ লগত জড়িত জয়ন্ত মল্ল বৰুৱাৰ যিসকল মন্ত্ৰী আছে সকলো তদন্ত হব লাগে আৰু সাংবাদিকৰ ওপৰত তেওঁলোকে যি দুৰ্বৱহাৰ সাংবাদিকৰ ওপৰত বিজেপি চৰকাৰে যি গুণ্ডাৰা চলাইছে এই গুণ্ডাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বন্ধ কৰিব লাগে এই খিলঞ্জীয়া ওপৰত আচলতে কোনো ধৰণৰ অমানৱীয় উচ্ছেদ মানি লোৱা নহব তেতিয়া জয়ন্ত মল্ল বৰুৱাই আচলতে দুৰ্নীতি কৰিছিলে তেতিয়া কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিমাত যেতিয়া আচলতে তেওঁলোকৰ আচলতে সতীৰ্থই যেতিয়া দুৰ্নীতি কৰে তেতিয়া কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিমাত এতিয়া কিয় আচলতে বাঘৰ দৰে খিলঞ্জীয়াৰ ওপৰত তেওঁ জপিয়াই পৰিছে আমি ইয়াৰ পৰা মুখ্যমন্ত্ৰীজনক আচলতে এটা কথা খুব স্পষ্টভাৱে সুকীয়াই দিব বিচাৰিছোঁ যেতিয়ালৈকে জয়ন্ত মল্লৱা জয়ন্ত মল্ল বৰুৱাই অসমৰ জনগণক জনগণৰ আগত স্পষ্টীকৰণ নিদিব অসমৰ জনগণক জনগণৰ আগত আচলতে যেতিয়ালৈকে স্পষ্টীকৰণ নিদিব তেতিয়ালৈকে আচলতে মুখ্যমন্ত্ৰী আৰু জয়ন্ত মল্ল বৰুৱা যেতিয়া শিৱসাগৰলৈ আহিব তেতিয়া আমি কিন্তু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে তেওঁলোকক কিন্তু কথা পতা প্ৰদৰ্শন কৰিম